Hello guys, welcome back to my channel Lolly Thazong. তো আজি আপোনালোকক দেখাব বিচাৰিছো যে Wego ব্লক কেনেকৈ ফিটিং কৰা হয়। তো আমি এতিয়া পিষ্টনটো ফিটিং কৰি ললো। পিষ্টনত ইয়াত চাব পাৰিছে যে দুটা চেইন থাকে, ভেলভৰ চেইন, এটা ডাঙৰ একটা সৰু। ডাঙৰ ভেলভৰ চেইনটো ওপৰত দিব লাগে আৰু তলৰটো সৰুটো তলত দিব লাগে। তো আমি পিষ্টনটো বহাই দিলো, হে পাঁচটা ৰিং থাকে। মই আজি বৰিং ব্লক লগাম। নতুন ব্লকটো অলপ দাম বেছি, বৰিং ব্লকটো 50% দামত পোৱা যায়। তো নিজৰে গাড়ী একো নাই তাত। তাৰপিছত ব্লকটো ভৰাই দিলোঁ মই। তাৰপিছত দুটা নটটো টাইট কৰি ল'ব লাগে প্ৰথমে। দুটা নটটো টাইট কৰি ল'ম, লগাই ল'ম। দুটা নটটো টাইট কৰি ল'লোঁ। তাৰপিছত আমি টেনশ্যনাৰ লগাব লাগিব। টেনশ্যনাৰ থাকে ওপৰত, যোনটো টাইট কৰি ৰাখে নহয়, টেনশ্যনাৰ বুলি কয় এইটো। মই লগালোঁ। এতিয়া ব্লকটো মানে পিষ্টনটো ভালকৈ ফিটিং হৈছে নে নাই এইটো এবাৰ চেক কৰি চাব লাগে হাতেৰে। ঠিকে আছে, পিষ্টন ধুনীয়াকৈ ফিটিং হৈছে, সেইটো চেক কৰি চাব লাগে। চেক কৰি লোৱাৰ পিছত পিষ্টনটো ওপৰত থ'ব লাগে, এইটো টপ হয় মানে পিষ্টনটো ওপৰত থ'লে। আৰু এইফালে মেগনেটত টপ আছে, মেগনেটৰ ইয়াত এটা ছাইডত কাঁচ আছে আৰু চেচিছত একটা আছে আৰু টি বুলি লিখা থাকে, এইটো মানে টপ মানে পিষ্টনটো ওপৰত থাকিব। এইটো টপ কৰিলোঁ, পিষ্টনৰ ওপৰত থাকিব। তাৰপিছত এতিয়া আমি হেডটো বহাম। হেডটো হেড আছিলে গ্ৰাইণ্ডিং কৰি লৈছোঁ। প্ৰথমে এতিয়া গেছকিট লগাম। গেছকিটৰ কিছুমানে গম লগাই দিয়ে, আমি গম নলগালে হয়, নিজৰ কথা। গম লগাই লিক নহয়, কিছুমানে মানে লিক হোৱাৰ ভয়ত মানে গম লগাই দিয়ে। একো নাই বাৰু, সেইটো নলগালে একো প্ৰয়োজন নাই। হেডটো মই বহাই দিম এতিয়া। বহাই দিলোঁ, টাইমিংটো ওলাই। তাৰপিছত ওপৰত কেমচপ লগাব লাগিব। তাৰপিছত কেমচপ লগাই দিলোঁ মই। এইটো টিকেটটো আকৌ ইয়াত টাইমিংটো মিলাব লাগে। ইয়াত চাব আপোনাৰ টেনশ্যনাৰো বহাই দিলোঁ। প্ৰথমে টেনশ্যনাৰ বহাই ল'লোঁ, টাইমিংটো ধৰি ৰাখিব লাগিবতো। টেনশ্যনাৰ বহাই ল'লোঁ, লকটো টাইট কৰি লওঁ প্ৰথমে। চাব দুটা আঁচ আছে, এই দুটা আঁচটো এনেকৈ এই আঁচ দুটাটো চেচিছৰ লগত এনেকৈ মিলাব লাগে। আৰু এইফালে মেগনেটৰ টপটো দেখাইছিলোঁ আপোনাক, এইটো টি বুলি আছে আৰু এইটো আঁচটো, এইটো ৰাখিলে টাইমিংটো মিলি যায়। এইটো টাইমিং মতে ফিটিং কৰিলে হৈ গ'ল আৰু বেলেগ বিশেষকৈ একো নাই মানে ইয়াত। এই দুটামান টিপছ ফ'ল' কৰিলে হৈ যায়। তাৰপিছত আমাৰ এতিয়া ঢাকনি লগাই দিলোঁ আৰু টেপিত মিলাব লাগিব আৰু বাকী কভাৰ চভাৰকেইটা লগাব লাগিব। লগাই গাড়ীটো উঠালেই হ'ল। স্কাৰ্প এটা লগাম, তাৰপিছত মোৰ গাড়ী বাচন্তিটো গাইজ। তো হৈ গ'ল, মই এতিয়া গাড়ী উঠাম। তো ভিডিঅ'টো কেনেকৈ লাগিলে জনাব। ভিডিঅ'টো যদি চাই ভাল পাইছে, লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব